নমস্কাৰ অসমবাসী ৰাইজ, মই সৰুপথাৰ গোলাঘাট জিলাৰ নিখামণি বৰা। মই বৰ্তমান INWTC গোৱা আৰুবেন ছিট আছো, ইণ্ডিয়ান নেভি ৱাটাৰমেনশ্বিপ ট্ৰেইনিং চেণ্টাৰ। পোনপ্ৰথমতে মই ইয়াৰ পৰাই আমাৰ স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, মোক সৰুপথাৰৰ দৰে অঞ্চলৰ পৰা এনেকুৱা এটা ইউনিক এণ্ড ডিফাৰেণ্ট স্পৰ্ট ফ'ল' কৰিবলৈ তেওঁ সুবিধা আৰু সুযোগ প্ৰদান কৰাৰ বাবে। অহাকালিলৈ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে মোৰ প্ৰতিযোগিতা আৰম্ভ হ'ব। আশা কৰিছোঁ মই মোৰ 100% এনাৰ্জেটিক পাৰফৰ্মেঞ্চ দি মই সৰুপথাৰৰ বাবে এটা সোণালী খবৰ লৈ যাব পাৰোঁ। আপোনালোকে আশীৰ্বাদ কৰিব মই যাতে ভাল পাৰফৰ্মেঞ্চ কৰিব পাৰোঁ। ধন্যবাদ। জয় অসম। মি টু দ্য বোৰ্ড, নাও গো ফাষ্ট। That's what it is. Take a jibe, normally just go. Come back with the jibe. Yeah. Take a tack. Attack, see the wind, see the wind. See the board, now go fast. That's what it is. Take a jibe, normally just go. Come back with the jibe. নমস্কাৰ অসমবাসী ৰাইজ, মই সৰুপথাৰ গোলাঘাট জিলাৰ নিখামণি বৰা। মই বৰ্তমান INWTC গোৱা আৰুবেন ছিট আছো, ইণ্ডিয়ান নেভি ৱাটাৰমেনশ্বিপ ট্ৰেইনিং চেণ্টাৰ। পোনপ্ৰথমতে মই ইয়াৰ পৰাই আমাৰ স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, মোক সৰুপথাৰৰ দৰে অঞ্চলৰ পৰা এনেকুৱা এটা ইউনিক এণ্ড ডিফাৰেণ্ট স্পৰ্ট ফ'ল' কৰিবলৈ তেওঁ সুবিধা আৰু সুযোগ প্ৰদান কৰাৰ বাবে। অহাকালিলৈ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে মোৰ প্ৰতিযোগিতা আৰম্ভ হ'ব। আশা কৰিছোঁ মই মোৰ 100% এনাৰ্জেটিক পাৰফৰ্মেঞ্চ দি মই সৰুপথাৰৰ বাবে এটা সোণালী খবৰ লৈ যাব পাৰোঁ। আপোনালোকে আশীৰ্বাদ কৰিব মই যাতে ভাল পাৰফৰ্মেঞ্চ কৰিব পাৰোঁ। ধন্যবাদ। জয় অসম। মি টু দ্য বোৰ্ড, নাও গো ফাষ্ট। That's what it is. Take a jibe, normally just go. Come back with the jibe. Take a tack. Take a tack, see the wind. See the wind. See the board. Now go fast. That's what it is. Take a jibe, normally just go. Come back with the jibe.